হেল্ল' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'ত কথা পাতিম আপোনালোকৰ যিটো NRC আছে। NRCত যদি আগত আপোনাৰ নাম আহিছে আৰু কাৰ কাৰ নাম NRCৰ পৰা বাদ পৰিব, আৰু আপোনাৰ নাম যদি আহিছে তেতিয়াহ'লে আপোনাৰ নাম বাদ পৰিব নেকি, আৰু আপোনাৰ নাম যদি অহা নাই তেনেহ'লে আপোনাৰ নাম আহিব নেকি, যিটো অহা মানে দিব আৰু যিটো আহি আছে NRCত সেই ফাইনেল লিষ্টত আপোনাৰ নামটো আহিবনে, আৰু কাৰ কাৰ নাম বাদ পৰিব এইটোৰ বিষয়ে কথা পাতিম। তো বেছি দেৰি নকৰি বলক আজিৰ ভিডিঅ' এটা আমি আৰম্ভ কৰোঁ। যিসকলে NRC কৰিছে আৰু তাৰ ভিতৰত যিসকলৰ নাম প্ৰথমে আহিছিল আৰু দ্বিতীয়তে আহিছিল, যিটো 31 আগষ্টত দিলে NRC, সেই NRCত আহিছে যিসকলে ক্লেইম কৰিছে, মানে যিসকলে ক্লেইম কৰিছে সেইসকলৰ নামটো মানে 31 আগষ্টত দিছে সেইসকলৰ নাম, কিন্তু সকলৰ নাম শুদ্ধ হোৱা নাই, সকলৰ নাম একচেপ্ট হোৱা নাই, কিন্তু বহুতৰ নাম আহিছে ৰিজেক্ট আৰু বহুতৰ নাম আহিছে একচেপ্ট। যিটো একচেপ্ট আহিছে মানে গ্ৰহণ কৰিছে, সেইটো কোনো প্ৰব্লেম নাই আৰু সেইটো কোনো কাম কৰিব নালাগে, আৰু যিটো ৰিজেক্ট আহিছে তেওঁলোকৰ পৰিশ্ৰম কৰিব লাগিব। আৰু সেইসকলে কি পৰিশ্ৰম কৰিব লাগিব এই বিষয়ত মই ভিডিঅ' বনাইছোঁ, কি কি ডকুমেণ্ট লাগিব আপিল কৰিবলৈ এই বিষয়ত মই এটা ভিডিঅ' বনাইছোঁ, এইখন চেনেলত আছে, আপোনালোকে চাব পাৰিব আৰু ওপৰত আই বটনত ক্লিক কৰিও চাব পাৰে। তো কোনসকলৰ নাম বাদ পৰিব, যিসকলৰ নাম ৰিজেক্ট আহিছে ইতিমধ্যেতো কোনো কাগজ পত্ৰ জমা দিয়া নাই সেইকাৰণে, আৰু যদি পিছত দিয়ে এই যিটো NRC দিব সেইটো যদি পিছত দিয়ে, আৰু যিসকলে এতিয়া ক্লেইম আকৌ কৰিব যেতিয়া তেওঁলোকৰ নাম ৰিজেক্ট আহিছে, তেওঁলোকে যে ফৰ্ম ফিল আপ কৰিব তেওঁলোকৰ নাম যদি আহে মানে সেই NRCখনত, সেই NRCত আহিব নেকি সেইটো মই কৈ আছোঁ। যদি আপোনাৰ নাম এতিয়া ৰিজেক্ট আহিছে সেইটোত আপোনাৰ নাম নাহিব, যদি আপোনাৰ পৰিয়ালৰ এটা সদস্যৰ ভিতৰত 5জন মানুহ আছে, সেই 5জনৰ যদি 4জনৰ নাম আগত আহিছে, একচেপ্ট আহিছে আগত আহিছে নাইবা একচেপ্ট আহিছে, 2জনৰ নাম মানে 4জনৰ নাম আহিব, আৰু যদি আপোনাৰ পৰিয়ালৰ 5জনৰ ভিতৰত এজনৰ নাম ৰিজেক্ট আহিছে তেনেহ'লে সেইজন মানুহৰ নাম বাদ পৰিব এই NRCৰ পৰা। তো আজিলৈ এইখিনিয়ে, নিশ্চয় আপোনালোকে বুজি পাইছে, যিসকল মানুহৰ নাম আগত NRCত আহিছিল সেইসকলে NRC পাব, আৰু যিসকলৰ নাম আগত অহা নাই ৰিজেক্ট আহিছে তথাপি ৰিজেক্ট আহিছে সেইসকলে নাপাব, সেইসকলৰ বাবে নহয়, সেইসকলে NRCৰ পৰা বাদ পৰিব। তাৰপিছত আকৌ যে ফৰ্ম ফিল আপ কৰি আছে এতিয়া, তো সেই ফৰ্ম ফিল আপ কৰিলে আপোনালোকে আকৌ NRC পাব। তো আজিলৈ এইখিনিয়েই, ভিডিঅ'খন চাই যদি অকণমান ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু আপুনি যদি এই চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লগত থকা বেল আইকনটো দবাই দিব, যাতে এনেকুৱা ভিডিঅ' আপোনালোকে অতি সহজতে পাব পাৰে। তো আজিলৈ এইখিনিয়েই, পুনৰ লগ পোৱাৰ আশাৰে মই মিনাৰুল, জয় অসম, জয় ভাৰত।